নমস্কাৰ আৰে ক্লাছেছটো আমাৰ চেনেলটো লৈ সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত ক্লাছ টেনৰ জেনেৰেল ছাইন্সৰ চেপ্তাৰ ফাইভ মৌলৰ পৰ্যবিত্ত শ্ৰেণী বিভাজনৰ কেইটামান এম চি কিৰ ওপৰত আলোচনা কৰিম তোমালোকৰ ইংলিছ গ্ৰামাৰ ইংলিছ জেনেৰেল ছাইন্স জেনেৰেল মেথেমেটিক্স আৰু ছ'চিয়েল চাইন্সৰ এম চি কিৰ ওপৰতো বহুতকেইটা ভিডিঅ' দিয়া হৈছে গতিকে যিসকলে সেই ভিডিঅ'কেইটা চোৱা নাই তোমালোকে ডিছক্ৰিপশ্যনত দিয়া লিংক বা আই বটনত ক্লিক কৰিবলৈ বা প্লে'লিষ্টত গৈ পেলাই সেই ভিডিঅ'কেইটা চাব পাৰিবা এতিয়া আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো চাওঁ আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো হ'ল মৌলৰ পৰ্যব্ত তালিকাৰ পৰ্যায় এটাত বাওঁ ফালৰ পৰা সোঁফাললৈ পাৰমাণৱিক ব্যাসাৰ্দ ক্ৰমান্বয়ে কি কৈছে যে মৌল এটাৰ পৰ্যবৃত্তালিকাৰ পৰ্যায় এটাত বাওঁ ফালৰ পৰা সোঁফাললৈ পাৰমাণৱিক ব্যাসাৰ্দ ক্ৰমান্বয়ে কি হয় কমি যায় গতিকে ৰাইট আনচাৰ হ'ব অপশ্যন বি তাৰপিছত চোৱা নেক্সট কুৱেশ্যন পৰ্যবিত্ত তালিকাৰ পৰ্যায়বোৰ বাওঁ ফালৰ পৰা সোঁফাললৈ যাওঁতে ঘটা পৰিৱৰ্তনৰ প্ৰকৃতিৰ ওপৰত আগবঢ়োৱা তলৰ উক্তিসমূহৰ কোনটো উক্তি শুদ্ধ নহয় কি কৈছে যে পৰ্যবেক্ষ পৰ্যায়বোৰ বাওঁফালৰ পৰা যেতিয়া নেকি সোঁফাললৈ যায় তেতিয়া যি পৰিৱৰ্তন ঘটে সেই পৰিৱৰ্তনৰ প্ৰকৃতিৰ ওপৰত আগবঢ়োৱা তলৰ উক্তিসমূহ কোনটো শুদ্ধ নহয় গতিকে মৌলবোৰ কম ধাতৱধৰ্মী হৈ পৰে এইটো উক্তি শুদ্ধ হয় যুঁজক ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ে যুঁজক ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ে এইটো হ'ল শুদ্ধ উক্তি আৰু অপশ্যন ডি দিছে অক্সাইডবোৰ বেছি আমলিক হৈ পৰে এইটো শুদ্ধ কিন্তু ইয়াত শুদ্ধ কোনটো নহয় শুদ্ধ নহয় অপশ্যন চি টু পৰমাণুবোৰে সিহঁতৰ যুঁজক ইলেক্ট্ৰন অধিক সহজে হেৰুৱায় এইটো হ'ব ইয়াৰ ৰাইট আন্সাৰ তাৰপিছত চোৱা নেক্সট কুৱেশ্যন মৌল এটাৰ পৰমাণুৰ ইলেক্ট্ৰনিক বিন্যাস টু এইট টু ই কোনটো বৰ্গৰ অন্তৰ্গত গতিকে ইয়াৰ ৰাইট আন্সাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি দ্বিতীয় বৰ্গ তাৰপিছত চোৱা নেক্সট কুৱেশ্যন আধুনিক পৰ্যবিত্ত তালিকাত মৌলবোৰক তেওঁলোকৰ ডেঞ্চ অনুসৰি সজোৱা হয় কি কৈছে যে আধুনিক পৰ্যবৃত্ত তালিকাত মৌলবোৰক তেওঁলোকৰ পাৰমাণৱিক সংখ্যা অনুসৰি সজোৱা হয় গতিকে ৰাইট আনচাৰ হ'ব অপশ্যন চি তাৰপিছত চোৱা নেক্সট কুৱেশ্যন নিষ্ক্ৰিয় মৌলবোৰ কোনটো বৰ্গত ৰখা হয় কি কৈছে নিষ্ক্ৰিয় মৌল এই নিষ্ক্ৰিয় মৌলবোৰক ওঠৰ বৰ্গত ৰখা হয় তাৰপিছত চোৱা নেক্সট কুৱেশ্যন নিৰপেক্ষ পৰমাণুটোত এটা বা ততোধিক ইলেক্ট্ৰন যোগ কৰিলে মুক্ত হোৱা শক্তিৰ পৰিমাণ হ'ল কি কৈছে যে নিৰপেক্ষ পৰমাণুটোত এটা বা যদি ততোধিক ইলেক্ট্ৰন যোগ কৰিলে মুক্ত হোৱা শক্তিৰ পৰিমাণ হ'ব ইলেক্ট্ৰন আত্মীয়তা তাৰপিছত চোৱা নেক্সট কুৱেশ্যন তলত দিয়া মৌলবোৰক বৃদ্ধি পোৱা অধাটোৰ চৰিত্ৰৰ ক্ৰমত সজোৱা কি কৈছে যে তলত দিয়া মৌলবোৰক কি কৰিব লাগে এই বৃদ্ধি পোৱা অধাটোৰ চৰিত্ৰৰ ক্ৰমত সজাব লাগে এতিয়া চোৱা কি দিছে লিথিয়াম অক্সিজেন কাৰ্বন বেৰিলিয়াম ফ্ল'ৰিন এতিয়া চোৱা প্ৰথমে কি আহিব বৃদ্ধি পোৱা অধাত ক্ৰম যদি সজোৱা হয় তেতিয়াহ'লে প্ৰথমে আহিব লিথিয়াম তাৰপিছত আহিব বেৰেলিয়াম তাৰপিছত আহিব কাৰ্বন তাৰপিছত অক্সিজেন তাৰপিছত ফ্ল'ৰিন প্ৰথমে কি আহিব প্ৰথমে আহিব লিথিয়াম তাৰপিছত কি আহিব তাৰপিছত আহিব বেৰেলিয়াম তাৰপিছত কি আহিব কাৰ্বন তাৰপিছত আহিব অক্সিজেন আৰু তাৰপিছত আহিব ফ্লৰিন এতিয়া চোৱা কোনটো অপশ্যনত এইটো দিয়া আছে লিথিয়াম বেৰিলিয়াম কাৰ্বন অক্সিজেন ফ্ল'ৰিন গতিকে অপশ্যন বি দিয়া আছে লিথিয়াম লেচ দেন বেৰিলিয়াম লেছ দেন কাৰ্বন লেছ দেন অক্সিজেন লেছ দেন ফ্ল'ৰিন গতিকে এই কুৱেশ্যনটো ৰাইট আনচাৰ হ'ব অপশ্যন বি তাৰপিছত চোৱা নেক্সট কুৱেশ্যন তলৰ কোনটোৱে অক্সিজেন ফ্ল'ৰিন আৰু নাইট্ৰজেনৰ পাৰমাণৱিক ব্যাসাৰ দৰ সঠিক বৃদ্ধিৰ ক্ৰম দিয়ে কি কৈছে যে তলৰ কোনটোৱে অক্সিজেন ফ্ল'ৰিন আৰু নাইট্ৰজেনৰ পাৰমাণৱিক ব্যাসাৰ্দৰ ক্ষতিক্ৰম দিয়ে গতিকে ইয়াৰ ৰাইট আনচাৰ কি হ'ব অপশ্যন ডি ফ্লৰিন অক্সিজেন নাইট্ৰজেন তাৰপিছত চোৱা নেক্সট কুৱেশ্যন তলৰ কোনটো মৌল ইলেক্ট্ৰন এটা সহজে হেৰুৱাব নোৱাৰে কি কৈছে যে তলৰ কোনটো মৌলৈ ইলেক্ট্ৰন এটা সহজে হেৰুৱাব নোৱাৰে গতিকে অপশ্যন দিছে ছ'ডিয়াম ফ্লৰিন মেগনেছিয়াম আৰু এলুমিনিয়াম গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন বি ফ্লৰিন তাৰপিছত ছয় নেক্সট কুৱেশ্যন এটা মৌল এক্সৰ ভৰ সংখ্যা ফৰ্টি আৰু ইয়াৰ পৰমাণুত টুৱেণ্টি ওৱানটা নিউট্ৰন থাকে ই পৰ্যবৃত্ত তালিকাৰ কোনটো বৰ্গৰ অন্তৰ্গত কি কৈছে যে এটা মৌলই এক্স এটা মৌলয় আৰু ইয়াৰ ভৰৰ সংখ্যা হ'ল ফ'ৰ্টি আৰু ইয়াৰ পৰমাণুত একৈছটা নিউট্ৰন থাকে গতিকে পৰ্যবৃত্ত তালিকাৰ কোনটো বৰ্গত অৱস্থিত হ'ব গতিকে পৰ্যবৃত্ত তালিকাৰ চতুৰ্থ বৰ্গৰ অন্তৰ্গত হ'ব তাৰপিছত চোৱা নেক্সট কুৱেশ্যন মৌল এক্সে এক্স চি এল টু সংকেতৰ ক্লোৰাইড গঠন কৰে ই উচ্চ গণনাংকযুক্ত এটা গোটা পদাৰ্থ মৌল এক্স তলৰ কোনটোৰ সৈতে একেটা বৰ্গতে থকাৰ সম্ভাৱনা সবাতোকৈ বেছি ইয়াৰ ৰাইট আনচাৰ হ'ব মেগনেছিয়াম তাৰপিছত চোৱা নেক্সট কুৱেশ্যন কোনটো মৌললৈকে অষ্ট্ৰকৰ সূত্ৰ দ্য অফ অক্টেপছ প্ৰযোজ্য হোৱা দেখা গ'ল কি কৈছে যে কোনটো মৌললৈকে অষ্টকৰ সূত্ৰ প্ৰযোজ্য হোৱা দেখা গ'ল অক্সিজেন কেলচিয়াম কভাল্ট পটাছিয়াম ইয়াৰ আনচাৰ হ'ব অপশ্যন বি কেলচিয়াম তাৰপিছত চ' নেক্সট কুৱেশ্যন এক্স মৌলৰ পৰমাণুৰ ইলেক্ট্ৰনিক বিন্যাস হ'ল টু ফ'ৰ এইট আধুনিক পৰ্যবিত তালিকাত এক্স মৌলটোক তলত দিয়া স্থানত ৰখা হৈছে কি কৈছে যে এক্স মলৰ পৰমাণুৰ ইলেক্ট্ৰনিক বিন্যাস টু ফ'ৰ এইট আধুনিক পৰ্যবিত তালিকাত এই মৌলটোক চৈধ্যবৰ্গত রখা হয়েছে আজের ভিডিওত এই কেটা এম সি ওপর আলোচনা করছো ইয়ার পিছের ভিডিওত আর কেটাম এমসি কির ওপর আলোচনা কৰিম গতিকে যদি তোমালোকৰ এই ভিডিঅটো চালে ভাল লাগে লাইক কৰিবা কমেন্ট করবা আর তোমালের বন্ধুবর্গতে যিমান পারে সিম ভিডিওটি শেয়ার করা আর আগলৈ এনেকা ধরনের ভিডিও পাই আৰু আরে ক্লাস আমার চেলেট সাবস্ক্রাইব কৰিবলৈ না